মানে ৰাতি ইহঁতে তাতে কাম কৰি আছিলে, মানে ইহঁতে পানী মাৰি আছিলে, তো নাইট ডিউটি আছিলে ইহঁতৰ। তাৰপিছত ইহঁতে মানে মেচিনটো বন্ধ কৰি কিনে শুই আছিলে, মানে জাষ্ট 5 মিনিট 10 মিনিট হৈছে শুব কাৰণে। এনেকুৱা টাইমত মানে হাতীটো আহি কিনে ডাইৰেক্ট মাৰি কিনে গুচি গ'লে ইহঁতে। এইটো হাতীগাঁও চাৰ্জ লাইন বুলি কয়, আৰু যোনটো বাগান আছিলে এইটো 6 নম্বৰ বুলি কয়, লক্ষ্মণ মিঞ্জ। মানে ৰাতি ইহঁতে তাতে কাম কৰি আছিলে, মানে ইহঁতে পানী মাৰি আছিলে, তো নাইট ডিউটি আছিলে ইহঁতৰ। তাৰপিছত ইহঁতে মানে মেচিনটো বন্ধ কৰি কিনে শুই আছিলে, মানে জাষ্ট 5 মিনিট 10 মিনিট হৈছে শুব কাৰণে। এনেকুৱা টাইমত মানে হাতীটো আহি কিনে ডাইৰেক্ট মাৰি কিনে গুচি গ'লে ইহঁতে। এইটো হাতীগাঁও চাৰ্জ লাইন বুলি কয়, আৰু যোনটো বাগান আছিলে এইটো 6 নম্বৰ বুলি কয়, লক্ষ্মণ মিঞ্জ। মানে ৰাতি ইহঁতে তাতে কাম কৰি আছিলে, মানে ইহঁতে পানী মাৰি আছিলে, তো নাইট ডিউটি আছিলে ইহঁতৰ। তাৰপিছত ইহঁতে মানে মেচিনটো বন্ধ কৰি কিনে শুই আছিলে, মানে জাষ্ট 5 মিনিট 10 মিনিট হৈছে শুব কাৰণে। এনেকুৱা টাইমত মানে হাতীটো আহি কিনে ডাইৰেক্ট মাৰি কিনে গুচি গ'লে ইহঁতে। এইটো হাতীগাঁও চাৰ্জ লাইন বুলি কয়, আৰু যোনটো বাগান আছিলে এইটো 6 নম্বৰ বুলি কয়, লক্ষ্মণ মিঞ্জ। মানে ৰাতি ইহঁতে তাতে কাম কৰি আছিলে, মানে ইহঁতে পানী মাৰি আছিলে, তো নাইট ডিউটি আছিলে ইহঁতৰ। তাৰপিছত ইহঁতে মানে মেচিনটো বন্ধ কৰি কিনে শুই আছিলে, মানে জাষ্ট 5 মিনিট 10 মিনিট হৈছে শুব কাৰণে। এনেকুৱা টাইমত মানে হাতীটো আহি কিনে ডাইৰেক্ট মাৰি কিনে গুচি গ'লে ইহঁতে। এইটো হাতীগাঁও চাৰ্জ লাইন বুলি কয়, আৰু যোনটো বাগান আছিলে এইটো 6 নম্বৰ বুলি কয়, লক্ষ্মণ মিঞ্জ।